আইসলে স্বাগতম স্টুডিওত মই পাপৰি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ 20 নৱেম্বৰত বিজেপি যোগদান কৰিব বিপিএফৰ বিধায়ক ইমানুৱেল মুছাহাৰী কুকৰাজৰত ঘোষণা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ বিপিএফ নেতাৰ বাবে বিজেপিৰ দুৱাৰ খোলা বুলি মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি গৰাকী বিটিআৰৰ জনতাই বিজেপি সমৰ্থন জনোৱাৰ লগতে সংখ্যাগৰিষ্ঠতাৰে বিজেপিয়ে বিটিআৰ দখল কৰিব বুলি দাবী ৰঞ্জিত দাসৰ পুনৰ জনাইছো 20 নৱেম্বৰত বিজেপি যোগদান কৰিব বিপিএফৰ বিধায়ক ইমানুৱেল মুছাহাৰীয়ে কোকৰাঝাৰত ঘোষণা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ বিপিএফ নেতাৰ বাবে বিজেপিৰ দুৱাৰ খোলা বুলি মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি গৰাকী বিটিআৰৰ জনতাই বিজেপি সমৰ্থন জনোৱাৰ লগতে সংখ্যাগৰিষ্ঠতাৰে বিজেপিয়ে বিটিআৰ দখল কৰিব বুলিও দাবী জনাইছে ৰঞ্জিত দাসে ৰঞ্জিত দাসে কি কৈছিল আগবঢ়াওক বিশ তারিখে জয়েন করব তামুলপুর এখন ডর সভা আয়োজন করেছে আর সেই সভাত আমার আমন্ত্রণ জানাইছে আর সেই সভাত জয়েন করব যেহেতু বিশ্বজিৎ দৈমারীর অল্প টেকনিক্যাল প্রবলেম একটা আছে এই বিষয় লো পেলায় আমি লোকসভার অধ্যক্ষর স্পিকারের আমি কথা পাতি আর লোকসভার রাজ্যসভার স্পিকারের আর রাজ্যসভার স্পিকারের যদি অনুমোদন যদি পাও তো যেহেতু একমাত্র বিপিএফর সাংসদ গতি এই ক্ষেত্রে এন্টি ডিফেকশনের আওতাত নপরিব অনুমান হয় গতি আমি রাজ্যসভার অধ্যক্ষের কথা পাতি পেলে এই সিদ্ধান্ত গ্রহণ করি আলফা স্বাধীনৰ উপ মুখ্য সেনাধ্যক্ষ দৃষ্টিৰাজ খোৱাৰ আত্মসমৰ্পণ চাৰি সতীৰ্থসহ আত্মসমৰ্পণ দৃষ্টিৰাজ খোৱাৰ যিহেতু আমি পুৱাৰ ভাগৰ পৰা জনাই গৈছো এই খবৰ য়াছিন আলী ৰূপজ্যোতি ৰাভা বাবুল ৰাভা আৰু ৰাহুল হাজৰিকা আত্মসমৰ্পণ কৰে মেঘালয় বাংলাদেশ সীমান্তত আত্মসমৰ্পণ কৰে ৰাজ খোৱাই ভাৰতীয় সেনাৰ চোৰাংচোৱাৰ হাতত আত্মসমৰ্পণ কৰে ৱেষ্টাৰ্ণ কমাণ্ডাৰগৰাকীয়ে 1988 চনৰ কেডাৰ দৃষ্টিৰাজ খোৱা আৰু ইতিমধ্যে আমি কৈছোৱে যে আলফা স্বাধীনত এক মুখ্যম আঘাত পৰিছে কেডাৰ দৃষ্টিৰাজ খোৱাই আত্মসমৰ্পণ কৰাৰ পিছত কিন্তু যিহেতু কোৱা হৈছে যে দৃষ্টিৰাজ খোৱাই অনুমতি সাপেক্ষেহে আত্মসমৰ্পণ কৰিছে কাৰণ পৰিস্থিতি এনেকুৱা যে আত্মসমৰ্পণ কৰিব লগা হৈছে কিয়নো দৃষ্টিৰাজ খোৱাৰ পত্নী সম্প্ৰতি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছে কৰ্কট ৰোগত আক্ৰান্ত হৈ আছে দুই সন্তান আছে জীয়ৰী আৰু পুত্ৰ দুয়োগৰাকী বৰ্তমান বাংলাদেশতে আছে মাতৃৰ সৈতে ইফালে দুখন বাহনত গৈ থকা অৱস্থাত আলফা কেডাৰ কেইজনক আটক কৰাৰ কথা ইতিমধ্যে মেঘালয় আৰক্ষীয়ে জনাইছে আমি ইতিমধ্যে কৈছোৱে যে দৃষ্টিৰাজ খোৱাই আত্মসমৰ্পণ কৰিছে গতিকে দৃষ্টিৰাজ খোৱাই আত্মসমৰ্পণ কৰাৰ পাছত আলফা স্বাধীনৰ তৰফৰ পৰা প্ৰতিক্ৰিয়াও ইতিমধ্যে ব্যক্ত কৰা হৈছে যে সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ব্যক্তিগত কিছু যিহেতু পৰিৱেশ সৃষ্টি হৈছে দৃষ্টিৰাজ খোৱাৰ বাবে চাৰিওফালে গতিকে সেই পৰিৱেশৰ পৰা উদ্ধাৰ পাবৰ বাবে আত্মসমৰ্পণ কৰিব লগা এক পৰিস্থিতিৰ সৃষ্টি হ'ল বা সন্মুখলৈ আহিল যাৰ কাৰণে দৃষ্টিৰাজ খোৱাই আত্মসমৰ্পণ কৰিছে সেনার জিম্মাত আলফা স্বাধীন দুর্ধর্ষ নেতা দৃষ্টিৰাজ খোৱা এতিয়া সেনার জিম্মাত আছে দৃষ্টিৰাজ খোৱা রঙিয়া রেড হর্ণ ডিভিজনলৈ স্থানান্তর করা হয়েছে দৃষ্টিৰাজ খোৱা আজি পুৱা মেঘালয়ৰ পৰা লৈ অহা হয় রঙিয়ালৈ দৃষ্টিৰাজ খোৱাক লৈ সংবাদ মেলৰ আয়োজন সেনাবাহিনী আবেলি 3:30 হব সংবাদ অর্থাৎ 3:30 এই সংবাদ মেলত সদরি করা হব আর ইতিমধ্যে আমি কৈছোঁ যে সেনাই এই সংবাদ মেলৰ আয়োজন করেছে সেনার জিম্মাত আছে আলফা স্বাধীনৰ দুর্ধর্ষ নেতা দৃষ্টিৰাজ খোৱা দৃষ্টিৰাজ খোৱা আত্মসমর্পণ করেছে রঙিয়া রেড হর্ণ ডিভিজনলৈ স্থানান্তর করা হয়েছে দৃষ্টিৰাজ খোৱাক আর পুৱা মেঘালয়ৰ পৰা রঙিয়ালৈ লৈ অহা হয় দৃষ্টিৰাজ খোৱাক ব্রেকিং নিউজ প্রসিদ্ধ চিত্রকর কার্টুনিষ্ট চলুক্য দত্ত আর নাই বুধবারে নিশা 11:30 শেষ নিঃশ্বাস ত্যাগ করে চলুক্য দত্তই গুৱাহাটী মেডিকেল কলেজ হাসপাতালত চলুক্য দত্তর শেষ নিঃশ্বাস ত্যাগ মৃত্যুর সময় শিল্পীগুলির বয়স 91 বছর এখেতর মৃত্যুর খবরে শোকস্তব্ধ করে তুলিছে গুণমুগ্ধ চলুক্য দত্তর মৃত্যুত শোক প্রকাশ করেছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল আর মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় হাতীগাঁওস্থিত বাসগৃহত গুণমুগ্ধর ভিড় নবগ্রহ শ্মশানত সম্পন্ন হব শেষকৃত্য বিষ্ণুৰাভা বঁটা অমূল্য কাকতি বঁটা গজেন বৰুৱা বঁটাৰে সন্মানিত দত্ত পুনৰ জনাইছো প্ৰসিদ্ধ চিত্ৰকৰ কাৰ্টুনিষ্ট চলুক্য দত্ত আৰু নাই বুধবাৰে নিশা 11:30 শেষ নিঃশ্বাস ত্যাগ কৰে চলুক্য দত্তই জি এম চি এইচত চলুক্য দত্তৰ শেষ নিঃশ্বাস ত্যাগ মৃত্যুৰ সময়ত শিল্পীগৰাকীৰ বয়স 91 বছৰ আছিল তেখেতৰ মৃত্যুৰ খবৰে শোকস্তব্ধ কৰি তুলিছে গুণমুগ্ধ চলুক্য দত্তৰ মৃত্যুত শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হাতীগাঁওস্থিত বাসগৃহত গুণমুগ্ধৰ ভিৰ নৱগ্ৰহ শ্মশানত যিহেতু শেষকৃত্য সম্পন্ন কৰা হ'ব সোমবাৰৰ পৰা অকণমান কথা কোৱাটো অসুবিধা পালে স্পীচটো অকণমান অসুবিধা হৈ গ'ল সোমবাৰে ৰাতিপুৱাটো তেখেত প্ৰায় কমাটো ষ্টেজলৈ গুচি গৈছে সেইকাৰণে আমি তেতিয়া সোমবাৰে ৰাতিপুৱা আমি তেখেতক জি এম চি এইচত অতি সংকটজনক অৱস্থাত আই চি ইউত মানে ভৰ্তি কৰোৱা হ'ল কালি ৰাতি 11:00 বজাত তেখেতে শেষ নিঃশ্বাস ত্যাগ কৰিছে
চিৰাঙৰ বিজনীত নিশা উত্তপ্ত পৰিস্থিতি। ব্ৰেকিং নিউজ এই মুহূৰ্তৰ দহলাপাৰা টোলগেটত তীৰ্থযাত্ৰী দলৰ পৰা ধন দাবী গুণ্ডা বাহিনী। দাবী কৰা ধন নিদিয়াৰ বাবে তীৰ্থযাত্ৰী দলটোক দলে বলে আক্ৰমণ। ৰাজ্যিক পৰিবহণ নিগমৰ বাছত আহিছিল তীৰ্থযাত্ৰী দলটো। একাংশ চালফা সদস্যৰ নেতৃত্বত গুণ্ডা বাহিনীৰ আক্ৰমণ। তীৰ্থযাত্ৰীৰ হাতত থকা নথি পত্ৰ আদি ফালি পেলোৱাৰ লগতে মোবাইল ফোন কাঢ়ি লৈ যায় ভেৰনীয়া গুণ্ডাই। এক্সন চালকৰ ঘটনা সংঘটিত হৈছে চিৰাঙৰ বিজনীত। এই ঘটনা সংঘটিত হৈছে নিশাৰ ভাগত। এক উত্তপ্ত পৰিস্থিতি। দহলাপাৰা টোলগেটত তীৰ্থযাত্ৰী দলৰ পৰা ধন দাবী কৰে গুণ্ডা বাহিনীয়ে। দাবী কৰা ধন নিদিয়াৰ বাবে তীৰ্থযাত্ৰী দলটোক দলে বলে আক্ৰমণ কৰে। ৰাজ্যিক পৰিবহণ নিগমৰ বাছত আহিছিল তীৰ্থযাত্ৰী দল। একাংশ চালফা সদস্যৰ নেতৃত্বত গুণ্ডা বাহিনীয়ে আক্ৰমণ কৰা বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে। তীৰ্থযাত্ৰীৰ হাতত থকা নথি পত্ৰ আদি ফালি পেলোৱাৰ লগতে মোবাইল ফোন কাঢ়ি লৈ যায় ভেৰনীয়া গুণ্ডাই। যোৱা ছয় তাৰিখে আমি বাবা ৰামত গৈছিলোঁ। আমাৰ ধৰ্মীয় যাত্ৰাৰ এটা দল এটা আছে, আমি গোটেইখিনি জ্যেষ্ঠ মানুহ আছে, আটাইখিনি আমি বাবা ৰামৰ পৰা আহিছিলোঁ। এই বিজনী চিৰাঙৰ যিটো টোলগেট, এই টোলগেটত যোৱা সময়তো আমি আমাৰ চৰকাৰে আমাৰ এ এছ চি চিৰ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে অনুমতি দিয়া, তাৰোপৰি আমাৰ এ এছ চি চিৰ পৰা আমাক পাৰ্মিশ্যন আছে আমি যোৱা। সেইবাবে আমাক যোৱা সময়তো আমাৰ কোনো টেষ্ট লোৱা নাছিল, ভালে ভালে গৈছিলোঁ। ঘূৰি অহাৰ পাছত আজি সেই সময়ত আমাৰ গাড়ীখন ৰখাইছে। ৰখাই কেইজনমান আহি তেওঁলোকে আমাৰ পৰা 1000 টকা খুজিছে, ড্ৰাইভাৰক খুজিছে। ড্ৰাইভাৰে কৈছে কিয় 1000 টকা দিব লাগে, চৰকাৰী গাড়ী। তেওঁলোকে কৈছে চৰকাৰী চৰকাৰে এখন পইচা দিব লাগিব। আমাৰ দুই চাৰিটা নামি আহিল। এনে হতে তেওঁলোকৰ ধুনীয়া ল'ৰা আহিছে, গুণ্ডা বাহিনীৰ দৰে আহিছে, আহি আৰু লগে লগে চাইলেণ্ট এটা বজাইছে। মানে আমাৰ দুই এটা আহি আৰু লগে লগে কৈছে কিয় পইচা 1000 টকা কি কাৰণত লাগে। কোৱাৰ লগে লগে আমাৰ যিখন পাৰ্মিশ্যন আছিল, পাৰ্মিশ্যন তেওঁলোকে কৈছে একো পাৰ্মিশ্যন নাই, আমাৰ এইখন এই টেষ্ট পইচা দিব লাগিব। পাৰ্মিশ্যনখন ফালি দিলে। আমি ক'লোঁ এইখন আমাক চৰকাৰে দিছে, এ এছ চি চিৰ পৰা পাৰ্মিশ্যন আছে, মানে এছ চি চিৰ গাড়ী এইখন মিনিষ্টাৰ কৰিছে। কৈছে কোনজন মনে কৈছে নিৰাব, এইখনে আমাক পইচা দিব লাগিব। দীপাৱলীক লৈ ব্যস্ততাৰ অন্ত নাই মৃৎশিল্পীসকলৰ, কিন্তু পূৰ্বৰ দৰে এইবাৰ বজাৰ পোৱা নাই মৃৎশিল্পীসকলে। মাৰ্ঘেৰিটা মহকুমাৰ লিডুৰ হিন্দু মিলন মন্দিৰৰ প্ৰতিমা নিৰ্মাণস্থলীৰ এটি পৰিয়ালে প্ৰায় 50 বছৰ ধৰি মৃৎশিল্পৰ সৈতে জড়িত হৈ জীৱিকা নিৰ্বাহ কৰি আহিছে। কিন্তু এই বৰ্ষত পৰিয়ালটোৱে লাভ কৰা নাই পূৰ্বৰ বজাৰ। প্ৰতিমা আৰু মাটিৰ চাকি নিৰ্মাণ কৰি স্বাৱলম্বী হোৱা পৰিয়ালটোৱে নিৰ্মাণ কৰা সামগ্ৰী বিক্ৰী কৰিব নোৱাৰি এতিয়া চিন্তিত হৈ পৰিছে। ৰীণা কাকতি গগৈৰ এক প্ৰতিবেদন আগবঢ়াইছো। দীপাৱলী চাৰিওফালে ব্যস্ততা বাঢ়িছে এতিয়া মৃৎশিল্পীসকলৰ, কিন্তু পূৰ্বৰ দৰে বজাৰ পোৱা নাই এবাৰ মৃৎশিল্পীসকলে। মই এতিয়া উপস্থিত আছোঁ লিডুৰ হিন্দু মিলন মন্দিৰৰ প্ৰতিমা নিৰ্মাণস্থলীত। ইয়াত দেখা গৈছে যে প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকলৰ। সমগ্ৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ। তেওঁলোকে প্ৰতিমাত শেষ ৰুংতুলিকা ঢালি নিৰ্মাণ কৰিবলৈ ব্যস্ত হৈ পৰিছে। আৰু প্ৰায় দুদিনমানৰ পিছতে যিহেতু দীপাৱলী, তেওঁলোক সম্পূৰ্ণ এতিয়া প্ৰতিমা সুন্দৰ ৰং ঢলাত ব্যস্ত হৈ পৰিছে। যিহেতু দেখা গৈছে কৰোণা মহামাৰীৰ যি ভয়াৱহতা, সেই ভয়াৱহতাৰ সময়ত চৰকাৰে যি নীতি নিৰ্দেশনা বান্ধি দিছিল, যিটো দুৰ্গা পূজাৰ সময়ত, সেই নীতি নিৰ্দেশনাৰ প্ৰতি সন্মান জনাই এই প্ৰতিমা নিৰ্মাণ কৰা মৃৎশিল্পীসকলে তেওঁলোকে যি পূৰ্বৰ দৰে তেওঁলোকে প্ৰতিমা নিৰ্মাণ কৰিব নাপালে। কিন্তু যিহেতু সমাগত কালী পূজা, এইবাৰ কালী পূজাত যিহেতু তেওঁলোকে কিছু ব্যস্ততা দেখা গৈছে, যদিও তেওঁলোকে লোকচানৰ সন্মুখীন হৈছে। কি ক'ব আপুনি, এইবাৰ কেনেধৰণৰ আপোনালোকৰ কালী পূজাৰ প্ৰস্তুতি হৈছে? প্ৰথমতে আপোনালোকক যথেষ্ট ধন্যবাদ জনাইছোঁ যে আমাৰ এই দুখীয়া শিল্পী সমাজৰ কাৰণে যে দুৰ্ভোগ ভুগি আছে, এইটো যে আপোনালোকে সমাজৰ মাজত দাঙি ধৰিছে বা চৰকাৰক জনাব বিচাৰিছে, তাৰ কাৰণে আমি যথেষ্ট কৃতজ্ঞ আছোঁ, ধন্যবাদ জনাইছোঁ। এইবুলি আমাৰ পূজাৰ কাম যথেষ্ট ক্ষতি হৈছে। আমি কৰোণা এই যথেষ্ট কৰোণা কালৰ কাৰণে চৰকাৰে যি নিয়ম মানি যোৱাৰ কাৰণে আমি তেওঁলোকৰ যি নিয়ম যথেষ্ট সন্মান জনাইছোঁ। সেইমতে আমি পূৰ্বৰ দৰে বজাৰ পোৱা নাই। আমিতো আশা কৰিছিলোঁ ভাল হ'ব বুলি, কিন্তু এই কৰোণা কালৰ কাৰণে যি চৰকাৰী বিধি বিধান দিছে সেইবিলাক আমি সন্মানপূৰ্বক পালন কৰিছোঁ, গতিকে কামখিনি ভালদৰে কৰিব পৰা নাই। কিন্তু কামৰ যোগানটো আমাৰ গোটেই বছৰৰ কাৰণে আগতীয়াকৈ যোগান ধৰিব লাগে, নহয়তো সময়মতে আমি কাম কানি সমাপ্ত কৰিব নোৱাৰিম। তাৰ কাৰণে আমাৰ যিটো পুঁজিপত্ৰ আছিলে বা মূলধন আছিলে বয় বস্তু কিনি পেলাই প্ৰায় শেষেই কৰিলোঁ। কিন্তু যেনেকুৱা বজাৰ গ'ল, বাজাৰত দেখা গ'ল যে আমাৰ তেনেকুৱা একোৱেই হোৱা নাই। দুৰ্গামূৰ্তিও তেনেকুৱা হোৱা নাই, বিশ্বকৰ্মা হোৱা নাই, মনসা হোৱা নাই, কালিও তেনেকুৱাই চলি আছে। সৰু সৰু মূৰ্তিকেইটা বনাইছে, আগৰ দৰে হেৰি মূল্য পোৱা নাই, গতিকে আমাৰ কি অৱস্থা হ'ব আমি ভাবিব পৰা নাই। উন্নয়নক আগত লৈ বিজেপি দলে এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পৰিকল্পনা কৰিছে, যদিও বৰ্তমান এই ক্ষেত্ৰত হেঙাৰ হৈ থিয় দিছে একাংশ চৰকাৰী বিষয়া।
যোৰহাটৰ গড়কাপ্তানি বিভাগৰ অভিযন্তা নগৰ পানী যোগান প্ৰকল্পসমূহৰ শীৰ্ষ নেতৃত্বই ধৰি বহুকেইটা বিভাগৰ বিষয়াসকলৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰীলৈ পত্ৰ লিখিছে যোৰহাটৰ বিজেপিৰ জিলা সভাপতিগৰাকীয়ে। গড়কাপ্তানি পথ সংমণ্ডল বিভাগৰ কাৰ্যবাহী অভিযন্তাগৰাকীৰ বিৰুদ্ধে উত্থাপন হৈছে কংগ্ৰেছৰ হৈ কৌশলেৰে কাম কৰি থকাৰ অভিযোগ। এই ঘটনাসমূহ দৃষ্টিগোচৰ হোৱাত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিজেপিৰ ভিতৰ চৰাত। যিমান উন্নয়নৰ পুঁজি দি আছে যেনেধৰণে কৰিব লাগিছিল তেনেধৰণে কৰা নাই। তেওঁলোকে মানে এনেকুৱা এটা হৈছে যেন চৰকাৰৰ এটা বদনাম আনিবৰ কাৰণে তেওঁলোকে এটা পৰিকল্পনা হৈছে, মানে যিমানখিনি বিষয়া কৰ্মচাৰী আছে যে চৰকাৰৰ যাতে এইটো এটা মানে হেৰি পৰক, বিপদত পৰক আৰু বিপক্ষই যাতে চাঞ্চ লয়, এনেকুৱা এটা তেওঁলোকৰ মনোভাৱটো তেনেকুৱা যেন আমাৰ অনুভৱ এটা হৈছে। সেই মনোভাৱটোৰ কাৰণে আমি কেইবাজনো বিষয়াৰ লগতো কথাও পাতিছোঁ আৰু মানে তেওঁলোকে মানে আমাক মানে কিবা পাত্তা নিদিয়া নিচিনা কৰে, তেওঁলোকে নিজৰ খিয়াল খুচি মতে তেওঁলোকে কাম কৰে। আৰু ইতিমধ্যে আমি ভাড়া বুলি কৈছোঁৱেই, আমি এম পি দুজনকে কৈছোঁ প্লাছ আমাৰ বিধায়কো কৈছোঁ, আমি লিখিত এখন দিম, আমি অতি শীঘ্ৰে লিখিত মুখ্যমন্ত্ৰীলৈ এখন লিখিত আৰু স্বাস্থ্যমন্ত্ৰীলৈ আমি লিখিত এখন তেখেতসকলক মানে অল ডিপাৰ্টমেণ্ট, যোৰহাটত থকা অল ডিপাৰ্টমেণ্ট, কেৱল মানে এটা ডিপাৰ্টমেণ্ট বুলি কোৱা নাই, সকলো ডিপাৰ্টমেণ্টক লৈ পেলাই যিখিনি আমাক স্থগিত হৈছে কাম, যিহেতুকে আমাৰ ডিপাৰ্টমেণ্টৰ লগতো আমি ভাবোঁ যে সেইখিনি ক্ষেত্ৰত অকণমান তেওঁলোকৰ সহযোগটো নথকা গতে লাগে। কি হৈছে কি কথা আমি নাজানো, মুঠৰপাত আমাৰ জনসাধাৰণৰ সেইটো বস্তু হাম্পাৰ হ'ব নালাগে আমি জানো। আৰু উদাহৰণস্বৰূপে তেনেকুৱা ধৰণৰ ধৰক কিছুমান ফাইল পত্ৰ কেতিয়াবা আমি লৈ যাওঁ পি ডব্লিউ ডি বিভাগলৈ, এষ্টিমেটৰ এইবিলাক পাৰ্মিশ্যনৰ কাৰণে তেখেতসকলৰ চহী অবিহনে কামখিনি নহয়, তেখেতসকলেও ভালকৈ জানে, উপলব্ধি কৰে, কিন্তু সেইখিনি কৰাৰ ক্ষেত্ৰতো যাওঁতে তেখেতসকলে মানে অনিচ্ছা প্ৰকাশ কৰে যে এইটো এনেকুৱা ধৰণে নহ'ব, আমুক তামুক বুলি কৈ পেলাই বহুতখিনি কিবা কৰি পেলাই তেওঁলোকৰ মানে সেইখিনি ৰাখি থৈ দিয়ে। কাম বিলম্ব হয়, কামখিনি বিলম্ব হয়, সোনকালে হৈ নুঠে, হৈ নুঠাৰ ফলত গোটেই